নমস্কাৰ কাটিলে ছিঙিলে বা ক'ৰবাত পুৰিলে আমি বিশ্বাস কৰোঁ বা আমাৰ সমাজত প্ৰচলিত যে আমি নেমুটেঙা বা তেনেধৰণৰ আন টেঙাজাতীয় ফল খোৱাটো অনুচিত এইটো কিয় অনুচিত বা সেই টেঙাজাতীয় ফল কিমান দিন পিছত খাব পাৰিব সেই বিষয়ে অলপ থুলমূলকৈ সৰুকৈ এটা ভিডিঅ' বনাই আপোনাৰ লগত ক'বলৈ গৈ আছোঁ প্ৰথমতে আহোঁ কাটিলে কি হয় বা ছিঙিলে বা জুয়ে পুৰিলে কি হয় ক'ৰবাত যদি আঘাত পাইছে সেই আঘাত পোৱা ঠাইখিনিত আঘাত পোৱা সময়খিনিৰ পৰাই আৰম্ভ কৰি শৰীৰে এনে কিছুমান কাম আৰম্ভ কৰে যে সেই ঘাট গুৰা সোনকালে সোনকালে যাতে ৰিপেয়াৰ হৈ যায় মেৰামতি হৈ যায় চ' ঘাট গুড়া যেতিয়া আৰম্ভণি হয় আৰম্ভণিৰ পৰাই শৰীৰে বিভিন্ন পৰ্যায়ৰ মাজেৰে প্ৰথম পৰ্যায় হ'ব তেজটো যাতে কমকৈ ওলায় দ্বিতীয় পৰ্যায় হ'ব সেই ঠাইৰ জমা হোৱা বেয়া বস্তুবোৰ শৰীৰে উলিয়াই পঠাব চাফা কৰিব তিনি নম্বৰ পৰ্যায়ত লাহে লাহে তাত নতুন শিৰা উপশীৰা কুশিকা ছাল এইবোৰ গঠন হ'ব এনেদৰে বিভিন্ন পৰ্যায়ৰ মাজেৰে গৈ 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 এটা ঘাঁহ এটুকুৰা ঘাঁহ পাছত গৈ শুকাই গৈ শৰীৰৰ নিচিনা সমান হ'বলৈ চেষ্টা কৰে হয়নে নাই শৰীৰে মানে নিজকে মেৰামতি কৰে এতিয়া কথাটো হ'ল এই যে মই বিভিন্ন পৰ্যায় ক'লোঁ এই বিভিন্ন পৰ্যায়ত এটা উপাদান খাদ্যৰ এটা উপাদান বহুত বেছি জৰুৰী সেইটোৰ নাম হৈছে এস্কৰ্বিক এচিড দীঘল নাম এস্কৰ্বিক এচিড সেই এছকৰ্বিক এচিডটো আচলতে হয় কি জানেনে সেইটো হৈছে ভিটামিন চি আৰু সেই ভিটামিন চিটো আমি ক'ত পাওঁ মেইনলি নেমুটেঙা বা তেনেধৰণৰ টেঙা জাতীয় ফল মূলত আমলখিত থাকে অৰ্থাৎ আমি যে কৈ থাকোঁ টেঙা খাব নালাগে পকি যাব ঘাঁ টুকুৰা টেঙা খাব নালাগে পকি যাব ঘাঁ টুকুৰা সেইটো সম্পূৰ্ণৰূপে মিছা সেইটো এটা কোনো বৈজ্ঞানিক যুক্তিযুক্ততা নথকা এটা মানুহৰ কাণ বাগৰা কথা সেয়েহে মোৰ ফালৰ পৰা এটাই উপদেশ যদি আপোনাৰ ক'ৰবাত কটা চিঙা হৈছে আপুনি টেঙাজাতীয় ফল মূল বেছিকৈ খোৱা উচিত কাৰণ আপোনাৰ শৰীৰক সেই উপাদানটো সেই এস্ক্ৰটিক এচিডটো লাগে সেইখিনি সময়ত বেছিকৈ এনেধৰণৰ কথাবিলাক জানিলে নিজেতো সজাগ হ'লেই আৰু শ্বেয়াৰ কৰিব যাতে আনেও সজাগ হয় আকৌ লগ পাম আন এটি ভিডিঅ'ত জয় অসম জয় হিন্দ ভাৰত মাদাকী জয়